দিয়া আহে ব্যাঘ্ৰ নন্দন হৰে অন্ধ ভীত ৰাষ্ট্ৰ ৰাজা বিষাদিত মন অন্ধ ভীত ৰাষ্ট্ৰ রাজা বিহারিত পুত্র সিংহাত রাজা ব্যাকুলিত প্রাণ হরে রাম হরি রাম হরি বুলা সর্বজন রাম হরি রাম হরি বুলা সর্বজন মহারাজ গান্ধাৰী আপুনি বাচ্চা দুৰ্যোধনক বুজাবচোন সি আপোনাৰ কথা নিশ্চয় শুনিব সি নুশুনে গান্ধাৰী সি নুশুনে সি মোৰ কথা নুশুনে কিয় নুশুনিব মহাৰাজ অভিমানী হলেও মোৰ দুৰ্যোধন অবিবেচক নহয় আপুনি তাৰ পিতা জন্মদাতা সি আপোনাৰ কথা নিশ্চয় শুনিব মহাৰাজ আৰু তুমিওতো তাৰ মাতা পুত্ৰই যদি পিতাৰ কথা শুনিব পাৰে মাতাৰ কথাও নুশুনি নাথাকে গান্ধাৰী মই কিমান বুজালো কিমান অনুনয় বিনয় কৰি চালো সি মোৰ কথা নুশুনিলে সকলো মিছা হ'ল মহাৰাজ আৰু মই কি বুজোৱা নাই মই তাক অনুৰোধ কৰিবলৈ বাকী ৰাখিছো কতদিন কাষত বহুৱাই কেঁচুৱা ল'ৰাৰ দৰে গান্ধাৰী কেঁচুৱা ল'ৰাৰ দৰে গাত হাত ফুৰাই বুজালো দুৰ্যোধন যুদ্ধ নকৰিবি পাণ্ডৱ তোৰ পৰ নহয় সি মুখ আমোলাই গুচি গ'ল ৰাণী মোৰ কথা নেৰাখিলে ৰাণী সি মোৰ কথা নেৰাখিলে বিশ্বাস নহয় মহাৰাজ কি বিশ্বাস নহয় গান্ধাৰী কি বিশ্বাস নহয় আপোনাৰ কথা পুত্ৰ অবাধ্য আৰু তুমিও দেখিছো এই ধৃতৰাষ্ট্ৰক জন্মান্ধ বুলি অন্ধ অপদাৰ্থ বুলি বিশ্বাস নকৰিবলৈ শিকিছা গান্ধাৰী অভিনয় নকৰিব মহাৰাজ গান্ধাৰী এই কুৰুক্ষেত্ৰ ৰণৰ কাৰণে কৌৰৱৰ পিতা আপুনি তাৰ বাবে বেছি দায়ী মহাৰাজ বেছি দায়ী গান্ধাৰী শাস্তি দিয়া গান্ধাৰী শাস্তি দিয়া ৰাজেশ্বৰী তুমি ৰাজমাতা তুমি শাস্তি দিয়া গান্ধাৰী শাস্তি দিয়া মোক 98টা পুত্ৰৰ অকাল মৃত্যু দেখিও যাৰ বুকু নকঁপি
সত্য পুৰুষক সেই পাখানক অবলাদাৰীয়ে কি শাস্তি দিব মহাৰাজ কি শাস্তি দিব পুত্ৰ শোকত জৰ্জৰিত হ'বলৈ কৈছা ৰাণী বহুত দিনৰ আগতে কৈছো যেদিনা তুমি করুণাময়ী জননী নিজ গর্ভত ধারণ করা দেব শিশুক লোর মুগদরে এই দিনাই জর্জরিত কৈছো এতিয়া আৰু অশ্ৰু টুকিবলৈ বাকী নাই ৰাণী এতিয়া আৰু অশ্ৰু টুকিবলৈ বাকী নাই অশ্ৰু নদী বৈ বৈ শেষ হৈ গ'ল বুকুৰ চেনেক নিজৰা শুকাই শিলৰ তলি ওলাই পৰিল গান্ধাৰী শিলৰ তলি ওলাই পৰিল গান্ধাৰী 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 মতিভ্ৰষ্ট দুৰ্বল বৃদ্ধময় অস্থিৰ মগজু কিবা কম বুলি কিবা কৈ পেলালো মোক ক্ষমা কৰা গান্ধাৰী মোক ক্ষমা কৰা গান্ধাৰী ক্ষমা কৰা দুৰ্যোধন আহিছে মহাৰাজ আহিছে গান্ধাৰী মোৰ ঘূৰাইছে গান্ধাৰী মোৰ ঘূৰাইছে মই স্থিৰেৰে থাকিব পৰা নাই মোক শয্যালৈ লৈ বোলা গান্ধাৰী শয্যালৈ লৈ বোলা উত্তৰ প্ৰণিপাত কৰিবা গ্ৰহণ আই তুমি বোলে মোক মাতি পঠাইছিলা মাতিছিলো দুৰ্যোধন কোৱা কিয় মাতিলা আই তোমাৰ কি হৈছে আই তুমি নামাতা কিয় একো হোৱা নাই তেন্তে কোৱাই তোমাৰ আদেশত কুৰুক্ষেত্ৰৰ পৰা মই লৌৰি আহিছো তই শুনিবি কোনদিনা তোমাৰ অবাধ্য হৈছো আই তেন্তে বাছা এই যুদ্ধ তই পৰিত্যাগ কৰ মোৰ সকলো গ'ল মাত্ৰ তই আৰু দুখাখন আছ এই যুদ্ধ তই পৰিত্যাগ কৰ বাছা আই কিয় সেই একেটা কথাকে ধৰি আছা কিয় ধৰি আছ পুত্ৰ হোক যে কিদৰে বুজাম মই ভৰ বয়সতে এটাকৈ দুটা কম 100 সন্তানে মোক এৰি গুচি গ'ল সিহঁতে মোৰ বুকু খুৱাই আছিল আজি সেই বুকু উদং হ'বলগীয়া হ'ল কিয় বাছা দুৰ্যোধন তই মোৰ কথা ৰাখ বাছা তই আৰু যুদ্ধ কৰিব নালাগে
জননী পরিহার করিলে হমর মৃত্যু পুরীর পরা বনে কুয়া মোরে মৃত ভাতা ঘুরি পরিহার করিলে হমর পারিমনে মসিব জননী কপালর ভাগ্য রেখা বিধাতাই লিখা নোৱাৰে মচিব কেৰে বিধিৰ বিধান সেই বুলি আপোন ঘৰত জ্বলিছে যি কুৰা জুই তাক আৰু জ্বলিবলৈ নিদিবি বাছা তাক আৰু জ্বলিবলৈ নিদিবি যি অগণিয়ে দহন কৰিলে মোৰে ভাতা চেনে হল যি অগণিয়ে দহন কৰিলে মোৰে আত্মীয় স্বজন এই অগণি জলক জননী হয় যদি দগ্ধ হোক চির সত্য মোর নতু নিজেই দহি পুরি সাই ভস্ম হই উড়ে উড়ে গুছে যাম পর পারলাই মাতৃ আজ্ঞা লঙ্ঘন নকৰিবি বাছা সন্তানক অপরাধী নকরিবা মাতা জানো জানো মই বেদবাণী তোমার আদেশ কিন্তু কি করিবাই মেলি দিল তরি মোরে মহাচরধীতে নাহে ঘুরি নোয়ারু ঘুরাবো সত্যাপি না পাই মাতা তার লক্ষ্যটি পাঁচখন গাঁও মাত্ৰ খুজিছে পাণ্ডৱে তাকে দি নকৰো কিয় সন্ধি দয়াশীল ভীমা অৰ্জুন নোহে অবুজন সাদৰেৰে সন্মতি দিব তোক সন্ধিৰ প্ৰস্তাৱত সন্ধি কৌরবর সন্ধি মাতা পাণ্ডৱৰ হতে তোৰ ক্ষতি কি ক্ষতি একো নাই জননী ক্ষতি একো নাই এই সন্ধিৰ কাৰণে যুদ্ধ আয়োজন মোৰে নাছিল জননী এই সন্ধিৰ কাৰণে লক্ষ লক্ষ বীৰে প্ৰাণৰ মমতা এৰি এৰি প্ৰিয়জন নাই কৰা প্ৰাণদান উন্মাদৰ দৰে ওরা বাতা দুৰ্যোধন জন্ম মোর ক্ষত্রিয় কুল বীরময় ছন্দ পঙ্খীয় রাজ রাজস্বর প্রাণর ভয়তাজি কাপুরুষ হই পাণ্ডবর শরণতে প্রণিপাত করি সন্ধি ভিক্ষাময় নকৰো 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 হব লগা আছে যদি কোন হস্তি নামর হক সরকার দিব লাগে যদি দি যাম মোর রঙা রক্ত গায় পিতা পুত্র পিতা পুত্র পিতা পিতা বাসা পিতা আর কি বাদ করিস বাসা হোক যুদ্ধ জয় পিতৃপদে মতি যেন চিরদিনী রয় আৰু যদি হয় পৰাজয় ধরি পরাজয় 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 তোমার সন্তান তোমার তোমার সন্তান নাই মোর মৃত্যু ভয়